আজি মই গমলাডু বনাইছিলো আৰু সেই ভিডিওটো অকণমান আপোনালোকক শ্বেয়াৰ কৰিছোঁ মই কেনেকৈ গমলাডু বনাইছোঁ। গমলাডু বনাবৰ বাবে আমাক প্ৰথমতে অলপমান গম লাগিব। মই বহুত গম একেলগতে আনি থোৱা আছিলে, সেই এতিয়া টুকুৰাবিলাক একদম চেপেটা চেপেটা হৈ গ'ল যিহেতু গমখিনি আঠা, আৰু আঠা নহ'লে গমলাডু হ'ব নহ'বই ন। এতিয়া গতিকে অলপমান গমলাডু বনাবৰ বাবে জোখমতে গম লৈ লৈছোঁ আৰু এইখিনি সৰু কেৰাহী এটা জুইতে পাতি লৈ ভাজি লৈছোঁ। গমখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি লৈছোঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মই মায়ে আপোনালোক সকলোকে আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলো বহুত বেছি ভালে আছে। আৰু গম লাডু মই আগতেও বনাওঁ, গতিকে আজি আকৌ বনাইছোঁ আপোনালোকক। এই ভিডিঅ'টো মই আপোনালোকলৈ শ্বেয়াৰ কৰা নাই, সেই কেনেকৈনো বনাইছিলোঁ যদি যিসকলে নাজানে শিকিব পাৰিব। আহকচোন, মই এতিয়া গমখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি লৈছোঁ গোটেইখিনি, যিখিনি জোখমতে লৈছোঁ, প্ৰত্যেকটো পৰিমাণেই জোখমতে লৈছোঁ। আপোনালোকেও নিজৰ জোখত ল'ব পাৰিব। আৰু গমখিনি অলপমান বেছি হ'লে ভালহে, যিহেতু আঠা হয়। মই ৰিফাইনত ভজা নাই, মই ঘৰত দৈনন্দিন ব্যৱহাৰ কৰা ৰাইচ ব্ৰেন অইলতে বনাইছোঁ। আৰু আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী ৰাইচ ব্ৰেন অইলত বনায় ৰিফাইনত বনায় নিজৰ কথা। গমখিনি ধুনীয়াকৈ মিহি হ'লে ভাল, তেতিয়া দাঁতত লাগি লাগি নাযায় টুকুৰা টুকুৰা আঠাবিলাক। আৰু মিহি হ'লে যিখিনি আমি গম লাডু বনাম সেইখিনিৰ আঠাটো খুব ধুনীয়াকৈ হৈ পৰে। আৰু খুবেই ঠাণ্ডা পৰিছে নহয়নে, কাপোৰ এৰিবই পৰা নাই, যিহেতু এইবাৰ পুহতকৈ মাঘত ঠাণ্ডাটো বেছি। আৰু এতিয়া আমাক চেনি লাগিব। মই চেনিখিনি মিহিকৈ পিচি ল'লোঁ মিক্সাৰ গ্ৰাইণ্ডাৰত। আৰু এতিয়া আটা লৈছোঁ এবাটি। এইফালে মই লৈছোঁ ৰাইচ ব্ৰেন অইল, ডাঙৰ কেৰাহী এটা পাতি লৈ জুইতেই বনাইছোঁ। এইখিনি ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি ল'ম, প্ৰায় 10 মিনিটমানেই হ'ব। জুইকুৰা যিহেতু একদম কম জুইত জ্বলাব ভাজিব লাগিব, গেছত হ'লে কম জুই দিব লাগিব, চিমত দিব, আৰু জুইত দিলে জুইৰ অঙঠাৰ ওপৰতেই ভাজি থাকিব লাগিব। এতিয়া এনেকৈ লাহে লাহে মই ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। যিসকলে মোৰ ভিডিঅ' আজি চাই আছে তেখেতসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আশীৰ্বাদ দি যাব। আৰু এতিয়া আমাক লাগিব অলপমান খিচমিচ। আপোনালোকে নিদিলেও নাই, গৰম লাডুটো বনাই খাই চাব মাত্ৰ। আৰু খিচমিচ দি মই ইয়াতে ডাব দিম, নিজৰ ইচ্ছা, এইটো অপশ্যনেল হয়, দিলেও দিব পাৰে, দিলে কিন্তু খাবলৈ বহুত ভাল হয়। লগতে যদি কেইটামান জালুক দিয়ে আৰু ধুনীয়া হ'ব, যিহেতু গম লাডুত জালুক দিলে ভাল। মোৰ এতিয়া জালুক নাছিলে সেইবাবে মই জালুক নিদিলোঁ, যিহেতু কমকৈয়ে বনাইছোঁ। কেৰাহীত আটাখিনি ভাজি থাকোঁতেই মই এতিয়া গমখিনি দি দিম, তেতিয়া আঠাটো ৰৈ যাব। আৰু এই গমখিনি দিয়াৰ পাছত ৰঙচুৱাকৈ মই ভাজি থাকিম। ৰঙচুৱাকৈ ভাজিলে কেঁচা গোন্ধ, আটাৰ কেঁচা গোন্ধটোও যাব, আনফালে ধুনীয়া গম লাডু কালাৰটোও আহিব। যিসকল আজি আমাৰ চেনেললৈ নতুনকৈ আহিছে তেখেতসকলক আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু স্বাগতম জনাইছোঁ। আৰু আমাৰ চেনেলৰ এই ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰি থৈছে বুলি আশা কৰিছোঁ। পেজত চাই আছে যদি, ফেচবুক পেজত চাই আছে যদি, তেতিয়াহ'লে লাইক কৰিব আৰু মোৰ পেজটো ফ'ল' কৰিব বুলি আশা কৰিছোঁ। আৰু এতিয়া মই এইখিনি ৰঙচুৱা হোৱাৰ পাছত চেনিৰ যিখিনি মিশ্ৰণ গুড়ি কৰি ৰাখিছিলোঁ সেইখিনিও ইয়াতে ধুনীয়াকৈ মিলাই দিছোঁ। আপোনালোকে যদি বনাবলৈ চেষ্টা কৰে তেতিয়াহ'লে কিন্তু গোটা চেনি কেতিয়াও নিদিব, চেনিখিনি গুড়ি কৰি ল'ব মিক্সিত। গেছত বা খৰিত যিহতেই নবনাওক, চৌকাত যিহতেই নবনাওক, কিন্তু জুইকুৰা একেবাৰে কমকৈ দিব। আৰু ইয়াতে মই এতিয়া অকণমান ঘি দিম, গৰু ঘি দিম। গৰু ঘিটো অকণমান চেণ্ট হ'বৰ কাৰণে, বহুত বেছি নালাগে। আৰু মই শেষতহে দিছোঁ, এতিয়া মোৰ হ'বৰে হ'ল প্ৰায়। এতিয়া লাডুখিনি বনাব পাৰিম। আৰু এতিয়া অলপমান প্ৰায় 30 ছেকেণ্ডমান এনেকৈ লৰোৱাৰ পাছতে মোৰ কেৰাহীখন নমাই দিলোঁ। আৰু এতিয়া আমি দুয়োগৰাকীয়ে গোট খাই লৈ লাডুখিনি বনাই ল'ম। মোৰ জা মামণি, আমি মানে যিহেতু যৌথ পৰিয়ালত থাকোঁ সেইবাবে আমি দুইজনীয়ে সকলোখিনি কাম ভাগ বতৰা কৰি লওঁ, একেলগতে মিলাই মিলি কৰি গৈ থাকোঁ। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম মই মোৰ অন্য এটা ভিডিঅ'ৰে। আৰু মোৰ ভিডিঅ'ত সকলোখিনি ভিডিঅ' পাব, ব্লগিং কৰোঁ, ৰেচিপি দিওঁ, হেণ্ড এম্ব্ৰইডাৰী কৰি নিজে মেখেলাচাদৰ বনাওঁ, সেইখিনিও শ্বেয়াৰ কৰোঁ আপোনালোকৰ আগত। গতিকে সকলোখিনি আঁকোৱালি ল'ব। অতি কম সময়তে বনাব পৰা এটা নতুন ৰেচিপি, লাডুৰ ৰেচিপি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।